কিন্তু অহা বছৰ বিহু নকৰোঁ। অহা বছৰ বহাগত আৰু বিহু মঞ্চত দেখা নাযাব হাজাৰ জনৰ হৃদস্পন্দন জুবিন গাৰ্গক। এই কথা এইবাৰৰ বিহু মঞ্চৰ পৰাই কলে যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গে নিজেই। কিন্তু অহা বছৰ মই বিহু নকৰোঁ, অহা গোটেই বছৰটো ছমাহমান মই জংঘলত থাকিম হাবিত। বিহু এৰি হেনো জংঘলত থাকিব জুবিন গাৰ্গ, কিন্তু কিয়? জেৰেঙা পথাৰৰ বিহু মঞ্চত জুবিনে ক'লে অহা বছৰ আৰু অসমৰ ৰাইজে তেওঁক মঞ্চত নাপাব। অহা বছৰ মই বিহু নকৰোঁ, মই জুলুৰ লগত থাকিম প্ৰায় 3-4 মাহ, আৰু অহা বছৰখন চিনেমা কৰিম। চিনেমাখন নাম আছে জুলু। সেই জুলুটোক ইয়াৰ পৰা কিনিছোঁ, শিৱসাগৰৰ পৰা। চ' এটা বনৰীয়া মহৰ ষ্টৰি, ঘৰচীয়া মহক এটাক মই বনৰীয়া মহ বনাব লাগিব। সেইকাৰণে অহা বছৰ মই বিহু নকৰোঁ, মই জুলুৰ লগত থাকিম প্ৰায় 3-4 মাহ ট্ৰেইন কৰিবৰ কাৰণে। জুবিন হেনো বুঢ়া হৈছে, কিন্তু তথাপিও দৌৰি থাকিব। আমাৰ নতুন প্ৰজন্মটো লাগে, দৌৰা ল'ৰা ছোৱালী লাগে যি দৌৰিব পাৰে। মই অলপ বুঢ়া হৈছোতো, এতিয়া দৌৰা ল'ৰা ছোৱালী লাগে। য'ত মই দৌৰিব নোৱাৰো তাহাঁত দৌৰিব লাগিব, কথাটো সেইটো। কিন্তু মই দৌৰি থাকিম, মই 80 বছৰলৈকে দৌৰিম। প্ৰয়োজনত ৰাজনীতিও কৰিব জনপ্ৰিয় শিল্পীজনে। ফেন ক্লাবৰ সদস্যক লগত লৈ জুবিনৰ মন্তব্য, আমি এতিয়া নন পলিটিকেল, দৰকাৰ হলে পলিটিকেল হৈ যাম। তুমি যেমন শুকান বনত, উই আৰ নন পলিটিকেল, এতিয়ালৈকে হৈ আছো, কেতিয়াবা হয়তো পলিটিকেল হ'ব পাৰোঁ যদি দৰকাৰ হয়। সেইটো মই কৈ দিলোঁ কথাটো, যদি দৰকাৰ হয় মই পলিটিকেল হৈ যাম। গীতৰ মাজতে জুবিনৰ ব্ৰেকিং নিউজ, টকলা মূৰটোত হেনো বৰকৈ আক্ৰমণ কৰিছে পোকে, সেয়েহে মঞ্চতে জুবিনৰ ব্ৰেকিং নিউজ। কাইলৈ ব্ৰেকিং নিউজ, পোকৰ আক্ৰমণত নিহত জুবিন গাৰ্গ ৰুদ্ৰসিংহ পথাৰত। মই মূৰটো টকলা পাইছে যে, চব পোকবিলাকে তাত এটেক দিছে আহি। ভাগ্য ভাল, পোকে তেজ নাখায়, নহ'লে দিগদাৰ আছিলে। হৈ মই নাহৰ মন যোৱাৰ বতৰ, তই মোৰ তগৰ। ফেন ক্লাব আৰু অসমৰ ৰাইজক এজোপাকৈ নাহৰ ৰুবলৈ আহ্বান জনাই জুবিনে ক'লে, অসম নাহৰৰ দেশ, ৰং সলাই নাহৰে। মই কৈ যে অসমখন নাহৰৰ দেশ, নাহৰটোৱে কালাৰ সলাই, কালাৰ মেপল, যিটো বাহিৰত যিটো মেপল হয় অসমৰ মেপল বুলি কওঁ মই, মেপলটোৱে কালাৰ সলাই। কিন্তু মই মেপল মই চেষ্টা কৰিছিলোঁ, মই নোৱাৰিলোঁ। মই 12 জোপা আনি ৰাখি বহুত চেষ্টা কৰিলোঁ, মই ৰাখিব নোৱাৰিলোঁ। কিছুমান গছ নহয় ইয়াত, কিন্তু আমাৰ নাহৰ আছে, মেপল নালাগে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।